নমস্কাৰ কমৰেশ চাদৰ আজি বনাব লৈছোঁ মই এয়া বাঁহগাজ লৈছোঁ এইফালে বাঁহগাজখিনি মই কেৰাহীত বইল কৰি আছোঁ ইয়াতে নিমখ হালধি দি কিনে অলপ বুঢ়া টাইপৰ লৈছোঁ পিচ পিচ কৰি কাটিছোঁ এইফালে মই দালি মচুৰ দালি মগু দালি আৰু ঔটেঙা কঁঠাল গুটি এইফালে মই কুকাৰত উইছেল মাৰিব দিম এয়া উইচেল মৰাৰ পিছত মই এইফালে বাঁহগাজখিনি বনাবলৈ মই ইয়াত বেচন লৈছোঁ বেচনৰ লগত এয়া জিৰা অলপ দিছোঁ ইয়াতে নিমখ হালধি আৰু এয়া ৰঙা জ্বলা অলপ লৈছোঁ গুড়ি জ্বলা আৰু লগত আছে জিৰা ধনিয়া অলপ লৈছোঁ মানে সেইখিনি মই পেষ্ট বনাই লওঁ ইয়াতে মই বাঁহগাজখিনি বইল হোৱাৰ পিছত মই ইয়াত সেনাইখিনি এটা এটাকৈ ভাজিম এয়া দালিত মই এয়া তেল মাৰিবৰ কাৰণে দিলোঁ পিঁয়াজ পাঁচফোৰণ ৰঙাজা আৰু দিম এয়া নৰসিংহ পাত সেইখিনি মই ভালকৈ ভাজি দালিত দিম ইয়াৰ পিছত মই এইফালে বাঁহগাজখিনি বনাবৰ কাৰণে কেৰাহী ৰেডি কৰি আছোঁ তেল গৰম কৰি এয়া মই দি দিলোঁ ইয়াতে কুকাৰত কুকাৰতে বনাই আছোঁ এইখিনি উইচেল মৰাৰ পিছত মই এইখিনি দিলোঁ এটা জিঙা হৈ গ'ল এয়া বাগখিনি মই কেৰাহীত এনেকৈ বেচনৰ লগত সেনাই এটা এটাকৈ ভাজি আছোঁ সেইটো ৰেচিপি আপোনালোকে চাই কেনেকুৱা লাগিলে মোক কমেণ্টত জনাব আৰু খাই চাব আপোনালোকেও আৰু লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব ইমান মজা লাগে নহয় আপোনালোকে বইল খাই যদি বেয়া পায় এনেকৈয়ো খাব পাৰে মই ল'লোঁ আলফালে আল গুটি আলু আৰু কঁঠাল গুটি পিঁয়াজ লৈছোঁ কেঁচা জ্বলা এইফালে ভূত জ্বলা আচাৰ তেল অলপ দি কিনে পিটিকা বনাইছোঁ এইফালে ল'লোঁ তিতা কেৰেলা আৰু মটৰ চাটনি এয়া ইমান ধুনীয়া হৈছে খৰখৰীয়া হৈছে আপোনালোকে খাই চাব পাৰে আলু পিটিকা আৰু মাছৰ পিটিকা সেইটো যদি আপোনালোকে লৈ চাব পাৰে মোৰ কমেণ্ট মোৰ থালিটো কেনেকুৱা লাগিলে জনাব আৰু আপোনালোকেও খাই চাব ইমান ধুনীয়া লাগিছে নহয় খাই এইটো ঔটেঙা আৰু কঁঠাল গুটি টেষ্টটো মানে পূৰা মিলি গৈছে আৰু আপোনালোকে মোক জনাব কমেণ্টত থেংক ইউ